হে গাইজ ৱেলকাম বেক টু মই ইউটিউব চেনেল ব্লগাৰ মিন্ম ইউটিউব চেনেলটোলৈ আপোনালোক সকলোৱে আপোনপথে মই মৃন্ময় স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি হৈছে কিমান তাৰিখ আজি চাই চাগৈ আজি ঊনত্ৰিছ তাৰিখ অ'কে আজি ঊনত্ৰিছ তাৰিখ আজিৰ ভিডিঅ'টোত মই আপোনালোকক দে ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈ লৈছোঁ ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিহেতু অধিৱেশন এইবাৰ ৰঙিয়াত হ'ব গৈ আছে ৰঙিয়াৰ ওচৰৰ যি মৰমজনা বুলি সেইখন ফিল্ডৰ নাম কি আছিল নাজানো বাৰু বাৰু মই পাহৰিলোঁ একচুৱেলি তাত হ'ব গৈ আছে ত' আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছিল তাত আমি কাম কাজ কৰিছিলোঁ কিবা কিবি এতিয়া কিমান দূৰ আগবাঢ়িছে কাম তাকে চাব গৈ আছোঁ এতিয়া আমি যাব ওলাইছোঁ ইয়াৰ পৰা মই এটা আৰু এইফালে আহিছে ৰাকেশ ৰাকেশ গুৱাহাট ৰাকেশ গুৱাহাটীৰ পৰা আহিছে আজি সেই মিটিংখন চাবৰ কাৰণে কেনেকুৱা প্ৰস্তুতি কিমান দূৰ আগবাঢ়িছে সেই চাবৰ কাৰণে আহিছে গতিকে তাৰ লগত এতিয়া গৈ আছোঁ আপোনালোকক দেখুৱাম কিমান দূৰ আগবাঢ়িছে কি আগবাঢ়িছে তো ইয়াৰে তাৰ স্কুটিখনে লৈ লৈছোঁ খুব সুন্দৰকৈ আৰু এতিয়া কেনে খবৰ ক ভাল ভাল আৰু এইখিনিতে মই কওঁ ৰাকেশৰ এটা ইউটিউব চেনেল আছে আৰু সি ফেচবুক পেজত এক্সোৱেলি ভিডিঅ' বনায় সি পেজত আপলোড কৰে ভিডিঅ'বিলাক আৰু ৰাকেশ অসম বুলি আছে আপোনালোকে যদি চোৱা নাই চাব ৰাকেশ অসম বুলি চাৰ্চ কৰিব তো আপোনালোকে গম পাব চাব তাৰ ভিডিঅ' খুব সুন্দৰ সুন্দৰ ভিডিঅ' বনায় আৰু এতিয়া আমি চিধাই গৈ আছোঁ একদম জেগাত লগ পাম আপোনালোকক তো চাই দিয়ে ভিডিঅ'টো একদম শেষলৈকে ত' ফাইনেলি গাড়ী আহি আহি আমি জেগা পাই গ'লোঁ আমাৰ গন্তব্যস্থান পাই গ'লোঁ যিটো মৰমজনা বুলি কয় ৰঙিয়াৰ ওচৰৰ মৰমজনা এই মৰমজনা আহি পালোঁ আৰু এইফালে খুব সুন্দৰকৈ এয়া পোষ্টাৰ লগাইছে দেখিছে আপোনালোকে শংকৰদেৱ সমন্বয় ক্ষেত্ৰ হাতীশলা পথাৰ মানে আমি যিখন পথাৰত আহিছোঁ যিখন পথাৰত শংকৰদেৱ সংঘৰ এই অধিৱেশন হ'ব গৈ আছে এইখন পথাৰৰ নাম হৈছে হাতীশলা পথাৰ মই দেখুৱাই দিছোঁ এইফালে এয়া হৈছে মেইন হাইৱে দুটা ৰাস্তাৰে একচুৱেলি যাব পাৰি এইটো এটা এইটো আমি যিটো ৰাস্তা আহিছোঁ এইটো আগৰ ৰাস্তাটোলৈ আহিছোঁ মানে এই পথাৰেদি এনেকৈ গুচি যাম এতিয়া এয়া পথাৰখন দেখিছে এই ভিতৰত এইখনে পথাৰ দেখিছে কিমান ডাঙৰ কথা এতিয়া ভিতৰত সোমাই যাম আৰু এনেকেতো আহিব মানে যাব পাৰিয়ে আৰু সেনেকৈও এটা ৰাস্তা আছে মছজিদ ৰোড বুলি কয় ত' সেই ৰাস্তাটোলৈও যাব পাৰি তো এতিয়া আমি ভিতৰত সোমাই গৈছোঁ আপোনালোকক দেখুৱাম পৰিৱেশ তাৰ তো চাই থাকিব তো ইয়াত মিটিঙত মানে মানে পথাৰখন সোমাই অহাৰ কাৰণে ইয়াতে পথাৰৰ মাজত ৰাস্তা বনাইছে আপোনালোকে পাব শংকৰদেৱ সংঘৰ অধিৱেশনৰ কাৰণে ৰাস্তা বনাই লৈছে স্পেচিফিকেলি পথাৰৰ মাজত ৰাস্তা বনাইছে আপোনালোকে ভাবক এই ৰাস্তাটো যে এই ৰাস্তাটো আগতে নাছিলে বাট এতিয়া মিটিঙৰ কাৰণে মানুহ অহা যোৱাৰ সুবিধাৰ্থে এই ৰাস্তাটো বনাই আছে দেখিছে খুব সুন্দৰকৈ এতিয়াও অলপ কাম বাকী আছে বাৰু চাগে ইয়াতে লাইট চাইট খুব সুন্দৰকৈ ফিটিং কৰিছে দেখিছে সকলোবিলাক ব্যৱস্থা কৰিছে এইফালে এই তালৈকে একদম আৰু এইফালে এইবিলাক কি বা জানো কিহৰ গ্ৰন্থমেলা চন্থমেলা বহে ন ইয়াতে থাকে তো তাৰ কাৰণে হয়তো ইয়াতে হেৰি কৰিছে চাগে এইবিলাক ব্যৱস্থা কৰিছে তাত আৰু আগত আছে সকলোবিলাক মানে যিবিলাক শিবিৰ হওক বা মেইন মন কি কয় নামঘৰ হওক বা পতাকা উত্তোলন কৰিবলগীয়া যিস্থলী সেই হওক সকলোবিলাক তাত আছে সেইটো এতিয়া তাত আমি গৈ আছোঁ ভিতৰত সোমাই আহিলোঁ আৰু সোমাই আহি আমি দেখিছোঁ এইফালে খুব সুন্দৰকৈ এয়া মণ্ডপ মেইন যি মিটিং হওক বা কিবা হওক ইয়াতে চলিব এইফালে দেখিছে খুব সুন্দৰকৈ প্ৰস্তুতি তুংগত এইফালে কাম কৰি আছে খুব সুন্দৰকৈ ডেক'ৰেশ্যনৰ কাম কৰি আছে এইফালে চাৰিওফালে কাম চলি আছে আৰু আমি যিমানটো পাৰোঁ সিমানটো মানে যাবলৈ চেষ্টা কৰিম স্কুটীখন তাত থৈ লৈছোঁ আৰু সেইবিলাক শিবিৰ আছে এই আগৰফালে সেইবিলাক শিবিৰ সেইবিলাক শিবিৰৰ কাম কিছুমানে কমপ্লিট কৰিছে ল'ৰা চৰা খুব সুন্দৰকৈ লগাইছে ওপৰত তিৰপাল লগাইছে ত' আপোনালোকক দেখুৱাম আৰু এটা বস্তু দেখিছোঁ আমাৰ যিটো পতাকা উত্তোলন পতাকা উত্তোলন মে বি ইয়াতে পৰিব থাকে তাত পতাকা উত্তোলন সেই তাতে পতাকা প্ৰয়োজন থাকে তাতে কৰিব সেইকাৰণে সেইটো বনাই আছোঁ চ দেখুৱাই আছোঁ আপোনালোকক চাই এইফালে সব তেত্ৰ চেণ্টৰ লাগি আছে হয় এইফালে দুজনৰ আমি বাপ লগ পাইছো আৰু তেখেতলোকৰ অকণমান জাষ্ট আক্ষেপ অকণমান আছে কিহৰ কাৰণে আক্ষেপ আছে মাপ আপোনালোক মানে শুনাই আছো কক বাপ আমাৰ মানে প্ৰচাৰটো আক্ষেপ আছে অলপ হয় প্ৰচাৰটো হোৱা নাই হয় ৰঙীয়া আমাৰ এই যি অধিৱেশন হৈ আছে হয় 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 ভাল লাগে যদিও আমি ইউটিউবত সংগী হয় গতিকে আমিও চেষ্টা কৰিম কিমান দূৰ আমি প্ৰচাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু মই ইয়াতে কাম কৰি গৈছো আচলতে এদিন আহিছো কাম কৰি গৈছো শিবিৰৰ কাৰণে সেইটো আৰু আৰু হ'ব আমি যিমান দূৰ পাৰি সিমানটো আমি চেষ্টা কৰিম আৰু আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো এইখিনি কথা আমাক জনোৱাৰ কাৰণে কৃষ্ণ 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 বহুত ভাল লাগিল ধন্যবাদ হ'ব হ'ব চিয়ৰ চিয়ৰ পাম বুলি নিশ্চয় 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 অ'কে আপোনালোকে শুনিলে হয় কথাটো আমিও মানে লক্ষ্য কৰিছোঁ যে আমি আগতে যিমান যিমানবাৰ মানে হৈছিল এনেকুৱা শংকৰ সংঘৰ অধিৱেশন বাহিৰ মানে আপাৰ আচামতে হওক তেনেকুৱাই হওক সেইবিলাকত প্ৰচাৰটো খুব বেছি একচুৱেলি চলিছিল হয়তো ইউটিউবাৰে হওক কোনোবা ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰে হওক যেনেকুৱাই হওক সেইসকলে কৰিছিল বা নিউজৰ নিউজতে হওক তো কৰিছিল এইবাৰ অকণমান বস্তুটো কিয় জানো এইটো কৰিছে নাযাওক নিউজ চেনেলৰ যিসকল ৰিপৰ্টাৰ আছে সেইসকলক জনাওক আপোনালোকে প্লিজ এবাৰ আহক ৰঙিয়াৰ ওচৰৰ মৰম জনা এয়া হাতীশলা পথত আহক আপোনালোকে প্লিজ অনুগ্ৰহ কৰিছোঁ আপোনালোকে ভিডিঅ' বনাওক প্ৰচাৰ কৰক অকণমান গুৰুত্ব দিয়ক তো ধন্যবাদ আৰু এইফালে দেখিছে খুব সুন্দৰকৈ কাম চলি আছে পতকা উত্তোলন চাগে ইয়াতে কৰিব আৰু এইফালে আহিয়ে যিহেতু শিবিৰবিলাক দেখিছে এইবিলাক সকলো নিৰ্মীয়মান অৱস্থাত আছে এতিয়া এইবিলাক কমপ্লিট হৈছে ওপৰত মানে এইটো কি কয় তিৰপাল কিছুমানৰ তিৰপাল লগাইছে কিছুমানত লগোৱা নাই এইফালে দেখিছে আৰু এটা এটা বস্তু মন কৰিবলগীয়া যে প্ৰত্যেকটো শিবিৰৰ ফ্ৰণ্টত এনেকৈ ডাষ্টবিনৰ ব্যৱস্থা কৰিছে তো এইটো এটা মন কৰিবলগীয়া এই কথা খুব সুন্দৰ পদক্ষেপ এক্সোৱেলি আৰু এইফালে দেখিছে চাৰিওফালে ডাষ্টবিন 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 আৰু এইফালে নৰাৰে ইমান ধুনীয়াকৈ লগাইছে নহয় মানে কি ক'ব আমিও কাম কৰিছিলোঁ আগৰ ভিডিঅ'টো চাইছেই আমি কাম কৰি আছিলোঁ তো এতিয়া এইবিলাক বস্তু মানে এতিয়া খুব সুন্দৰকৈ পূৰ্ণ মানে কমপ্লিট প্ৰায়ে কমপ্লিট হৈছে বুলিয়ে ক'ব লাগিব এইফালে কিছুমান বাকী আছে এটা দুটা বাকী আছে আৰু সেইফালে বাপ আইসকল কাম কৰিয়ে আছে আপোনালোকে দেখিছে এইফালে সেয়া

একচুৱেলি এই নৰাত বুলি নহয় ইয়াতকৈ আৰু চাফ চিকুণ কৰিব চাগে চাফ চিকুণ হ'ব কৰিব চাগে নহয় চাফ চিকুণ কৰিবই ইয়াতে নৰা চৰা পাৰি দিব খুব সুন্দৰকৈ তেওঁলোকেও যিহেতু ঘৰৰ পৰা কাপোৰ চাপোৰ আনিব ইয়াতে থাকিব তিনিটা দিন থাকিব এটা বেলেগ ধৰণৰ এটা চাৰিওফালে কি বুলি কয় কিবা এটা বেলেগ ধৰণৰ ফিল এটা হৈ যাব আৰু ইয়াতে খুব সুন্দৰকৈ লাইট চাইটৰ ব্যৱস্থা কৰিছে আৰু এনেকৈ এইবিলাক অকল শিবিৰে আৰু চাৰিওফালে আপোনালোকে শিবিৰেই থাকিব নৰাৰে বনাইছে সকলোৱে প্ৰাথমিকে প্ৰাথমিকে যিহেতু মানুহবিলাক আহিছে যিহেতু ৰঙিয়া ৰঙিয়া জিলাই এইখন অনুষ্ঠিত কৰিছে গতিকে ৰঙিয়া জিলাত যিমান প্ৰাথমিক আছে যিমান আঞ্চলিক আছে সকলোৱে এইবিলাক সহযোগিতা কৰি এই কামখিনি আগবঢ়াইছে তো এতিয়া পথাৰৰ মাজত আমি স্কুটি চলাই চলাই ঘূৰিব লগা হৈছে মানে যিহেতু বহুত বেছি মানে ডাঙৰ এৰিয়া ত' স্কুটি চলাই চলাই আমি হেৰি কৰি আছোঁ আৰু এইবাৰ বাৰু আমাৰ শিবিৰটো মই দেখাই আছোঁ আমি জন্তু শিবিৰত কাম কৰি গৈছিলোঁ আৰু এইফালে আইসকলে কাম কৰি আছে বাপসকলে কাম কৰি আছে দেখিছে আৰু চবতে এটা বস্তু মন কৰিব লাগে ডাষ্টবিনটোৰ ব্যৱস্থা কৰিছে এইটো মোৰ বহুত বেছি ভাল লাগিছে আৰু এইফালে পানী হল যে এইটো কিহৰ কাৰণে অঁ আচ্ছা এইফালে আমাৰ শিবিৰটো আমি বনোৱা শিবিৰটো হৈছে কোনটো জানা ৰাকেশ তাকে এ এইটো শিবিৰ বনাইছিল এছ মেবি বনাইছিলোঁ আমি এইটো বনাইছিলোঁ আমি এইটো শিবিৰ আমি বনাইছিলোঁ কাম এতিয়ালৈকে শেষ হোৱাই নাই কাম কৰি করি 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 করি। শেষৰ দিনলৈকে চাগে চলিয়ে থাকিব কামটো আপোনালোকে দেখিছিলে লাষ্ট ভিডিঅ'টোত জাষ্ট মানে ড্ৰেইনবিলাক এই সান্দিহে আছিলে মাটিবিলাক মানে উঠাহে আছিলে এতিয়া চব পকা কৰিব গৈ আছে ড্ৰেইনবিলাক এইফালে দেখিছে এইটো ভোজনালয় বিশাল আকাৰ আকাৰৰ ভোজনালয় এইটোতে ৰাকেশ এইটোতে মানে দহজন মানুহে বহি হ'ব এইটো ভোজনালয়তে আৰু এইফালে ড্ৰেইনটো মই লাষ্ট ভিডিঅ'টোত মই কৈছোঁ আকৌ বনোৱা নাছিলে এতিয়া মাটিটো খান্দিহে আছিলে এতিয়া খুব সুন্দৰকৈ ড্ৰেইন বনালে সেয়া দেখিছে সেইবিলাক চাওক সেয়া এই তালৈকে মানে যেতিয়া মানে তাত বনাই থাকিব তেতিয়া পানীবিলাক মানে ৱেষ্ট হৈ থাকিব ন যিবিলাক বেয়া মানে ৱেষ্ট হোৱা পানী সেইবিলাক এই ড্ৰেইনেৰে কৰবালৈ হয়তো লৈ যাব কৰবাত পৰিব এই ড্ৰেইনত পৰিব ড্ৰেইনৰ পৰা ক'ত যায় নাজানো বাট তেনেকুৱা এই প্ৰস্তুতি তুংগত আৰু প্ৰস্তুতি তুংগত বুলিয়ে ক'ব লাগিব প্ৰায় ৰেডি দেখিছে এইবিলাক কেৱল চৌকা চৌকা হা আৰু এইফালে এটা বস্তু দেখিছোঁ ডাঙৰ ডাঙৰ থালি এটা থালিত চাগে তিনিজন চাৰিজনমানকৈ ৰান্ধনী লাগিব এইটো ভীম থালি ভীম থালিৰ নিচিনা দেখিছে এয়া থালি আৰু দিয়া ঘৰ ক'ত ইয়াতে হা বঙালীকুছি ক'ত এইফালে অ'কে এইফালে খৰি দেখিছে কিমানটো পৰিমাণৰ খৰি মানে তিনিদিনত কিমান খৰি লাগিব আপোনালোকে ভাবক এদিনত কিমান লাখ লাখ মানুহে ইয়াতে ভাত মানে ভাত খাব ন মহাপ্ৰসাদ গ্ৰহণ কৰিব এইফালে তাৰ কাৰণে খৰিৰ ব্যৱস্থা কৰা আছে দেখিছে এইফালে খৰি এইবিলাক আৰু এইফালে আমি এটা বস্তু দেখুৱাওঁ আহক মহাপ্ৰসাদৰ কাৰণে যিটো ব্যৱস্থা কৰিছে ক'ত বহিব মানুহখিনি ক'ত খাব সেই ব্যৱস্থাটো আপোনালোকে ভাল লাগিছে কিবা এটা এইফালে এইবিলাক এই পঢ়িবৰ কাৰণে ব্যৱস্থা কৰিছে এইয়া বাহিৰতকৈ বনাই দিছোঁ সেনেকৈ বহিব এনেকৈ থাকিব ইয়াতে টেবুল টাইমত মানে পাটনাৰ সেনেকৈ দিব এইফালে দেখিছোঁ পাটনাৰ ইয়াতে পঢ়িব মানুহ মানুহবোৰে ইয়াতে বহিব আৰু ইয়াতে খাব কেনেকুৱা এটা ব্যৱস্থা ভাল লাগিছে না বঢ়িয়া লাগিছে এটা বস্তু বেয়া লাগিছে মানে হয় মানে প্ৰচাৰটোতো কমিছে কমিছে লগতে আমাৰ যিখিনি কৰ্মকৰ্তা এক্সোৱেলি আমাৰ সংঘৰে হওক বা তেনেকুৱা কৰ্মকৰ্তাৰ অভাৱ হৈছে যেন লাগিল হয় নাই কাৰণ বহুতখিনি কাম এতিয়াও বাকী আছে আৰু বিশেষভাৱে বহুত বাকী আছে কাম মোটামুটি আপোনালোকে পৰিৱেশটো দেখি চাগে অনুমান কৰিব পাৰিছেই মানে কিমানখিনি কাম বাকী আছে গতিকে সকলোৱে অকণমান গুৰুত্ব দিলে ভাল আহিলে ভাল সোনকালে কাৰণ বেছিদিন হাতত নাই আমাৰ গতিকে আমি শংকৰদেৱ সংঘৰ এই অধিৱেশন থাকি সফল কৰিব হ'লে আমি সহযোগ লাগিব আমি সকলোৱে কষ্ট কৰিবই লাগিব কাৰণ বহুত বছৰৰ মূৰত আহিছে ৰঙিয়াত মানে এই মিটিংখন এক্সোৱেলি তো সকলোৱে আহক আদলৈ গ'লে আহক কামখিনি পৰিসমাপ্ত কৰক আৰু আমাৰ এই অধিৱেশনখন সফল কৰক এইফালে আমি স্কুটিখন থৈ গৈছিলোঁ এইখন হৈছে আমাৰ ৰাকেশৰ স্কুটি এই গুৱাহাটীৰ পৰা সুদূৰ গুৱাহাটীৰ পৰা লৈ আহিছে ৰঙিয়ালৈকে এইখন চাবৰ কাৰণে এই মিটিংখনৰ কিমান দূৰ আগবাঢ়িছে আপোনালোকে ভাবক গুৱাহাটীৰ পৰা আহিছে চাবৰ কাৰণে আপোনালোকে ওচৰত থাকি কিন্তু কিয় অহা নাই আপোনালোকে আহক আপোনালোকে কাম কৰক ইয়াতে সুন্দৰকৈ যিহেতু আমি একদিন হ'লেও ইয়াতে আহি পেলাই সময় দিয়ক হয়তো সেইটোৱে আপোনাৰ ওচৰত বহুত বছৰৰ মূৰত ইয়াত বহুত অপেক্ষা ইয়াতে আহিছে সকলোৱে আহক দলে বলে আহক ভাল লাগিব এটা খুব সুন্দৰ পৰিৱেশ ত' আমি নামঘৰত এতিয়া আমি নামঘৰত যাম যাম সামগ্ৰী ডাঙৰ পথাৰ ন ঘূৰি ঘূৰি ভাগৰ লাগি গ'ল তো সেইকাৰণে অকণমান পানী ল'লোঁ ইয়াতে যিহেতু দোকানীবিলাক ঘূৰি থাকে তেনেকৈ এইফালে আহিলোঁ আমি মেইন যিখন মঞ্চ মানে ষ্টেজ সেইখন চাবৰ কাৰণে আহিলোঁ কিমান বিশাল বনাইছে চাওক আপোনালোকে খুব সুন্দৰকৈ বনাইছে বিশাল আকৃতিৰ এখন মঞ্চ এয়া প্ৰস্তুতি চলি আছে হ'ব আৰু দুদিন তিনিদিন কাম কৰাৰ পিছত কমপ্লিট হৈ যাব আৰু ইয়াতে এইখিনি স্পেচ এইকাৰণেই ৰাখিছে কাৰণ চাউণ্ডৰ কথা কি ক'ব ন গোটেই টেকনিকেল পাৰ্টটো ইয়াতে থাকিব সেইকাৰণে এইখিনি স্পেচ ৰাখিছে আৰু ইয়াতে থাকিব আমাৰ অডিয়েঞ্চখিনি যিয়ে প্ৰগ্ৰেম উপভোগ কৰিব মিটিং চাব সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিব সেইখিনি ইয়াতে থাকিব অ'কে ফাইনেলি আমি এইফালে আহি আহি এম্পেঞ্চতে আপোনালোকে যেতিয়া সোমাব নহয় এইফালে অকণমান আহি কিনে আপোনালোকে নামঘৰটো সেই নামঘৰটো পাব পাই যোৱাৰ আমাৰ পৰিৱেশ মানে পৰিস্থিতি নাই গতিকে আমি বিভিন্ন জেগাত ঘূৰি আহিছোঁ আৰু বিভিন্ন বাপ বান্ধত আই মাতৃসকল আহিছে তাত নাম কীৰ্তন কৰিয়ে আছে আৰু আমি ইয়াৰ পৰা আৰু নামঘৰটো ইমান সুন্দৰকৈ বনাইছে ন খেৰে বনাইছে আৰু অস্থায়ী নামঘৰ এইটো ইয়াৰ পৰা ইয়াৰ পৰা এটা মই পাছ ভিতৰত যোৱাৰ যিহেতু মানে পৰিৱেশ নাই সেইকাৰণে আমি ইয়াৰ পৰা পালছোঁ ইয়াতে খুব সুন্দৰকৈ নাম কীৰ্তন কৰি আছে আপোনালোকে নিশ্চয় শুনিছে সেইফালে দেখিছে তো আপোনালোকে দেখিছে ইয়াতে নাম শুনিছে খুব সুন্দৰকৈ আধ্যাত্মিক পৰিৱেশ এটা গঢ় লৈ উঠিছে ইয়াতে দেখিছে সকলো বাপ বান্ধৱ আই মাতৃসকলে ইয়াতে নাম শুনি আছে নাম কীৰ্তন কৰি আছে যিহেতু সমাগত আৰু পৰিৱেশ গোটেই পৰিৱেশটো আৰু কেইদিনমান পিছতে এই পথাৰ যি হাতীশোলা পথাৰ হাতীশোলা পথাৰ বৈকুণ্ঠ ধামলৈ পৰিণত হ'ব বৈকুণ্ঠ পুৰীলৈ পৰিণত হ'ব আৰু বেছিদিন হাতত যিহেতু নাই এই মেইন হাইৱেৰ পৰা আপোনালোকে এনেকৈ অকণমান সোমাই আহিয়ে প্ৰথমেই এণ্ট্ৰেঞ্চত আপোনালোকে পাব এনেকৈ দোকান চোকানী এবাৰো এইবিলাক বহিছে যে নহওক এইফালে কিবাকিবি আৰু থাকিব সেইটো বেলেগ কথা বাট আহিয়ে এনেকৈ সোমায়েই আপোনালোকে পাব মেইন আমাৰ যিটো নামঘৰ অস্থায়ী যিটো নামঘৰ এই নামঘৰটো আপোনালোকে পাব আৰু ইয়াৰ পৰাই এনেকৈ সোমাই গৈ আপোনালোকে তাৰপিছত পাব আমাৰ যি মানে কি কয় মিটিং য'ত হয় মানে ষ্টেজখন ৰভাখন তো তাত পাব তাৰপিছত পাব আপোনালোকে কেন্দ্ৰীয় সেৱা বাহিনী থকা শিবিৰ তাৰপিছত পাব ভোজনালয় তাৰপিছত আৰু এটা ছাইডত এইটো চাইডত আপোনালোকে পাব শিবিৰবিলাক যিবিলাক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিবিলাক মানুহ আহিব ভক্তপ্ৰাণ ৰাইজ আহিব সেইসকলক থকাৰ কাৰণে তাত ব্যৱস্থা আছে আৰু খুব সুন্দৰকৈ ব্যৱস্থা মানে কৰি থোৱা আছে গোটেই যিহেতু কমপ্লিট হোৱা নাই এতিয়ালৈকে হ'ব অতি সোনকালে হ'ব বাৰু একো নাই সেইটো মই দেখুৱাবলৈ চেষ্টা কৰিলেও আপোনালোকক এতিয়া ইয়াৰ পৰা যাওঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যিসকলে এতিয়াও মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলক আপোন অনুৰোধ জনাওক প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব আৰু আপোনালোকে আহক আৰু শিয়াৰ শংকৰ সংঘৰ যি তিৰান্নব্বৈ সংখ্যক অধিৱেশনখন সফল কৰিবৰ কাৰণে আপোনালোকে সকলোৱে সহায় সহযোগিতা কৰক আৰু ভালকৈ অনুষ্ঠানবাতি সফল কৰক সেইটোৱে কামনা কৰিছোঁ আৰু আজিলৈ ভিডিঅ'টোৰ মাজৰ পৰা বিদায় মাগিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় জনাইছোঁ ধন্যবাদ জয় অসম জয় গুৰু শংকৰ কৃষ্ণ